গুড মৰ্ণিং ফ্ৰেণ্ডছ, এটা অসমীয়া ধুনীয়া ৰেচিপি দেখাইছোঁ। এয়া আমাৰ ৰঙালাও গুট কাটিছিলে অলপ দেৰি আগত, গুটিখিনি আমি এতিয়া ড্ৰাইকৈ এই ভাজি আছোঁ। ইয়াত অলপ নিমখ দি দিম, সোৱাদৰ অনুসৰি আমি নিমখ দি দিম আৰু নিমখ দি পেলাই গুটিখিনি খাব পৰা হৈ যাব। আমি অলপ হিলাই দিওঁ, এতিয়া নিমখ দি দিছোঁ, এয়া নিমখ নিমখ দি দিলোঁ, খুব ভাল লাগে টেষ্টি। চব কেনেকৈ বনাই আছে কলি এটা আছে, উঠাই দিছোঁ, অ' পৰি গৈছে, তললৈ পৰি গৈছে। ফ্ৰাই ৰঙালাও গুটি চক কেনেকৈ এনেকৈ ঘৰত খাব পাৰিব, ৰঙালাও গুটিবোৰ পেলাই নিদিব, হেল্থৰ কাৰণে খুব ভাল। কেনেকৈ ফ্ৰাই কৰিছে চক, অকণমান দেৰি পিছত খাব পৰা হৈ যাব। ৰঙালাওটো কাটি লগালগ কৰিব, শুকাবলৈ নিদিব, গুটিখিনি ধুই পেলাই, নুধুলেও হ'ব, ধুলে ভাল অকণমান, ফ্ৰাই কৰি দিব। তাৰ আগতে আমাৰ আইতাই আইতাই কৰি দিয়ে, আমাক খাওঁ আমি, ফুলি গৈছে গুটিবোৰ, গুটিকেইটা বৰ ধুনীয়া গুটি। চব পেলাই দিয়াতকৈ আপোনালোকে খাই চাবচোন কি টেষ্টি লাগে। এইটো আপোনাৰ কিছুমান মানুহে আমাৰ অসমীয়া সাজৰ লগতো খায়, কিছুমানে বিয়েৰৰ লগত খায়, কিছুমানে ৱাইনৰ লগতো খায়, কিছুমানে হাৰ্ড ড্ৰিংকছৰ লগত খায়। আপোনালোকে খাই চাব, কমেণ্টত জনাব কেনেকুৱা লাগিছে। আমাৰ ৰঙালাও গুটিখিনি ধুনীয়াকৈ ভজা হৈ গৈছে, ইয়াত নিমখ দিছিলোঁ যথেষ্ট, বেছি টাইম নালাগে, খুব বেছি 2 মিনিটত হৈ যায়। আপোনালোকে বনাই পেলাই খাব, 2 মিনিটত আপোনালোকে ঘৰতে ৰঙালাও গুটিবোৰ পেলাই নিদি এনেকৈ খাব পাৰিব, আৰু হেল্থৰ কাৰণে খুব ভাল। ডায়েবেটিছ পেচেণ্টে খালে বিৰাটেই ভাল, ডায়েবেটিছ পেচেণ্টৰ কাৰণে 1 নম্বৰ বস্তু। আপোনালোকে খাব, ডায়েবেটিছ কণ্ট্ৰল হ'ব আৰু লগতে হেল্থৰ কাৰণে খুব ভাল, আৰু স্মৃতি শক্তিৰ কাৰণে ভাল। আপোনালোকে খাই চাব, খুব ধুনীয়া। তো আমাৰ ৰেডি হৈ গ'ল, আমি এইখিনি ছাৰ্ভ কৰিম অকণমান দেৰি পিছত, আপোনালোকে চাব, ছাৰ্ভ কৰিম। কাঢ়ি আছোঁ, মানে প্লেটত উলিয়াইছোঁ, সেয়া চব প্লেটত উলিয়াইছোঁ, আৰু সৰু ল'ৰা ছোৱালীক দিব, সৰু ল'ৰা ছোৱালীৰ স্মৃতি শক্তি বাঢ়িব আৰু ডায়েবেটিছ কণ্ট্ৰল ডাঙৰৰ কাৰণে খুব ভাল হয়। এটা ৰঙালাও গুটিখিনি হৈ গ'ল, আমি এয়া দেখিছোঁ ইমান ধুনীয়া হৈছে, ড্ৰাই ফ্ৰাই কৰিলোঁ, নিমখ দি দিলোঁ অলপ, এতিয়া আমি খাম। বিৰাট মিঠা গুটি ৰেডি হৈ গ'ল, আমি খাই আছোঁ, বিৰাটে টেষ্টি, আপোনালোকে খাওকচোন।